হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমলৈ আহি কেইবাটাও আচলতে প্ৰকল্পৰ কাম শুভাৰম্ভি কৰিলে আৰু ইয়াৰ ভিতৰতে যি তেজপুৰৰ দোলাবাৰীৰ পৰা জামুগুৰি হাটলৈকে যি চাৰি লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথে হওক বা যি বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰলৈকে যি চাৰি লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথে হওক সেই দুয়োটা কাম ইতিমধ্যে শুভাৰম্ভণি কৰিলে কিন্তু বিশ্বনাথ চাৰিআলিৰ পৰা জামুগুৰি হাতলৈ যি চোৱা পথ ইতিমধ্যে চাইলনযুক্ত পথলৈ উন্নীতকৰণ কৰি থকা হৈছে সেই পথছোৱা কিন্তু এতিয়ালৈকে আহ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই আৰু সেয়েহে আহ এই মাজৰ এই যি এই যি টুকুৰা আচলতে পথ এই পথ টুকুৰা আহ প্ৰায় বিগত আঠ বছৰ ধৰি নিৰ্মাণ কাৰ্য চলাই আছে টি কে ইঞ্জিনিয়াৰিং নামৰ এটা নিৰ্মাণকাৰী সংস্থা কিন্তু এই সংস্থাটোৱে এই আঠ বছৰেও এই পথছোৱা প্ৰায় ছাব্বিশ কিলোমিটাৰ দূৰত্বৰ জামুগুৰি হাতৰ পৰা বিশ্বনাথ চাৰিআলিৰ এই পথছোৱা নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব নোৱাৰি এতিয়া ৰাইজৰ মাজত হৈছে আৰু মোৰ লগত এই মুহূৰ্তত অঞ্চলটোৰ কেইবাগৰাকীও ব্যক্তি আছে বিশ্বনাথ চাৰিআলিৰ বিভিন্ন দল সংগঠনৰ লগত জড়িত ব্যক্তি আছে মই পোনে পোনে আপোনাৰ কাষলৈ আহিছো প্ৰধানমন্ত্ৰী আহিলে দুটাকৈ আচলতে ৰাষ্ট্ৰীয় ঘাইপথ ফৰিলেণ্ড দোলাবাৰীৰ পৰা জামুগুৰি আৰু বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ আহ শুভাৰম্ভণি কৰিলে কিন্তু বিশ্বনাথ চাৰিআলিৰ পৰা জামুগুৰি হাতৰ পথছোৱা কিন্তু এতিয়ালৈকে সোমাই মনি হোৱা নাই বা এই পথছোৱা নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই বিগত আঠ বছৰ ধৰি এনেকৈ ৰাইজে জীয়াটো ভুগিবলগীয়া হৈছে কি ক'ব এই মুহূৰ্তত সেইটোৱে অতি আচৰিত কথা যে যোৱাকালি আমি কাগজে পত্ৰই পালোঁ আৰু পিছত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ আৰু দলাবাৰীৰ পৰা জামুগুৰিলৈকে ৰাস্তা চোৱা মুকলি কৰিলে বুলি উদ্বোধন কৰিলে বুলি ঘোষণা হ'ল তেওঁলোকে কৰিলে কিন্তু এই জামুগুৰিৰ পৰা যিটো বিশ্বনাথ চাৰিআলি এই দূৰত্বৰ ছাব্বিছ কিলোমিটাৰ দূৰত্বৰ পথছোৱা ফ'ৰলেণ্ড চোৱা আজিলৈকে সম্পূৰ্ণ হোৱা নাই তাৰ ঢিলাধাৰীৰ ওচৰতো অসমপূৰ্ণ হৈ আছে বিভিন্ন জেগাত অসমপূৰ্ণ আছে আৰু এইখিনিৰ সম্পৰ্কত কোনো ঘোষণা বা কোনো ধৰণৰ এটা স্পষ্ট উত্তৰ আমি নাপালোঁ যে এইটো কেনেধৰণৰ হ'ব এই ৰাস্তা চোৱা সম্পূৰ্ণ হ'বনে নাই আৰু আনফালেদি দেখিছোঁ যে বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰলৈ যিখিনি উদ্বোধন কৰিলে এইখিনিত বিশ্বনাথ চাৰিআলিৰ সংযি যি যিটো মানে ফ'ৰলেণ্ড চাইলেণ্টযুক্ত পথ এই পথছোৱাও আজিলৈকে সম্পূৰ্ণ হোৱা নাই কেতিয়াবা মুকলি কৰি দিয়ে কেতিয়াবা বন্ধ কৰি দিয়ে বাইপাছটো আৰু এইটো সম্পূৰ্ণ নোহোৱাকৈ ইয়াত কোনো মানে নিৰাপত্তাৰ এটা মানে ভাৱ মানুহৰ মাজত জগাই তুলিব নোৱাৰাকৈ এইটো উদ্বোধন কৰা বুলি যিটো ঘোষণা কৰিলে এইটো আমি আচৰিত হৈ পৰিছোঁ আৰু চৰকাৰখনে আজি আঠ বছৰ ধৰি এই ৰাস্তাটো গোটেই জামুগুৰিৰ পৰা গহপুৰলৈকে বা তাৰ আগলৈকে অসমপূৰ্ণ অৱস্থাতেই ৰাইজৰ কাৰণে মুকলি কৰি দিছে যি বিপদ হয় হওক এনেকুৱা এটা হ'ব পাৰে আমি এটা কথা বিচাৰোঁ যে যিটো সময়ত গুৱাহাটীখনত ইখনৰ পিছত সিখন উৰণীয়া সেতু বনাই আছে আৰু ৰাইজে গুৱাহাটীৰ ৰাইজে নিবিচাৰিলেও বা কেতিয়াবা আপত্তি কৰিলেও উৰণীয়া সেতুৰ ক্ষেত্ৰত কিন্তু চৰকাৰে হাত ধৰা নাই সদায় ইখনৰ পিছত সিখন উদয় নাই কিন্তু ইমান পইচা খৰচ কৰি থকা স্বত্তেও কিয় এই উত্তৰ পাৰৰ এই অতি ব্যস্ততাপূৰ্ণ অসমৰ পৰা আঠ বছৰ পৰাই সম্পূৰ্ণ হ'ল কিন্তু পথছোৱা ছাব্বিশ কিলোমিটাৰ পথ জামুগুৰি বা বিশ্বনাথ চাৰিআলি সম্পূৰ্ণ নহ'ল প্ৰধানমন্ত্ৰী আহিলে ইলেকশ্যন আহি আছে আকৌ লোকসভা নিৰ্বাচন হব কিন্তু এতিয়ালৈকে পথছোৱা নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই এইটো আচলতে অতি দুখৰ বিষয় এইটো কাৰণেই মানে তেওঁলোকে ইলেকশ্যন আহিলে ৰাইজক বহুত টোপ দিয়ে বহুত কিবা কিবি দেখুৱাই এতিয়াতো তেওঁলোকে বিভিন্ন আঁচনিও উলিয়াইছে এইবিলাক আঁচনিৰ জৰিয়তে মানুহক ভোল নিয়াই যিকোনো প্ৰকাৰে তেওঁলোক জিকি থাকিব বিচাৰে কিন্তু ৰাইজৰ দুখ দুৰ্দশাৰ ওপৰত তেওঁলোকে কোনো কাণ সাৰ নিদিয়ে আজি সেই ৰাস্তাটোৰ কাৰণে দিকৰাই ওচৰতে তিনি চাৰিবাৰ দিকৰাই দলংখনৰ ওচৰত তিনি চাৰিবাৰ এক্সিডেণ্ট ঘিলা ধাইৰ ওচৰত এক্সিডেণ্ট আমাৰ এই ফ'ৰ লেনৰ এই টুকুৰাটোত আজি আমাৰ যিটো পাভৈ ৰোড ত' বিশ্বনাথ টাউন

জংশ্যনসমূহ বা চিগনেলসমূহ লগোৱা নাই বহুত কাম বাকী আছে আঠ বছৰ হ'ল এটুকুৰ মাজত থাকি গল পাৰে শুভাৰম্ভি কৰিলে কি কব মোদী সেইটো মুমকিনে মানে কথা হল যি ইচ্ছা আৰু মুকলি কৰিব লাগে দিন এটা ঠিক হৈছে মুকলি কৰি দিছে ৰাস্তা হওক নহওক এতিয়া আপংকে চাওক এই এইটোৱে ৰাস্তা উদ্বোধন কৰিছিলে এই ড্ৰাম দি একদম কমপ্লিট বন্ধ কৰি থৈ দিছে এইটো এইটো চাগে নতুন এটা ছিষ্টেমটো চাগে উলিয়াইছে ড্ৰাম চাম এনেকৈ দিয়াৰ পিছত মুকলি বুলি কয় আৰু যিখিনি জেগা যিখিনি পথ তেওঁ মুকলি কৰিলে এই পথখিনিৰ আটাইতকৈ ইম্পৰ্টেণ্ট স্থানটোৱে আছিলে বিশ্বনাথ চাৰিআলি কিয়নো বিশ্বনাথ জিলাৰ এইখন সদৰ সদৰৰ যিটো ক্ৰচিং পাভৈপথ আৰু নে নেশ্যনেল হাইৱে ফিফটিনৰ যিটো ক্ৰচিং তাৰ এতিয়ালৈকে ড্ৰয়িংটোৱেই তেওঁলোকে এন এছ ডি চি এলে দিব পৰা নাই আজিলৈকে কনফাৰ্মেশ্যনে কৰিব পৰা নাই ডিভাইডাৰৰ মাজত এতিয়ালৈকে কাম সম্পূৰ্ণ হোৱা নাই ঘিলাধাৰী দলংখনৰ আজিলৈকে দলংখন হোৱা নাই তাৰপিছত তেওঁলোকে মানুহ জনসভা পাতি তাতে মুকলি কৰি দিলে আৰু আজি এতিয়া ৰাইজে তাৰ আনন্দ লৈ আছে আৰু দুদিনমান পিছত এইটো মুকলি হোৱাৰ পিছত আকৌ ইয়াত ফাণ্ড ৰিলিজ হয়নে নাই এইটো এটা আশা কম আছে কাৰণ মোদীয়েতো গম পাই গ'ল যে এইটো মুকলি হৈ গ'ল ইয়াততো আৰু একো কৰিবলগীয়া নায়েই এতিয়াও আমি কেতিয়াবা কেতিয়াবা স্থানীয় ৰাইজ হিচাপে মোৰ এই ঘৰ কাষতেই ৰাস্তাৰ কাষতেই কেতিয়াবা কেতিয়াবা ইয়াত তেওঁলোকৰ কেইখনমান গাড়ী আহি সদায় ইয়াত ছাৰ্ভে কৰি থাকে ছাৰ্ভে কৰি থকা মই আজি বিগত এই তিনিমাহমান হৈ গ'ল সদায় আহি ইয়াত একেবাৰে ছাৰ্ভে চলিয়ে আছে কিন্তু এতিয়া মই সিদিনা সুধিলোঁ বোলে ইয়াত কি হ'ব অভাৰ ব্ৰীজ হ'ব নে চাৰ্কুল হ'ব নে কি হ'ব কৈছে এতিয়ালৈকে আমি একো পোৱাই নাই হা এতিয়ালৈকে একো পোৱাই নাই ইয়াত একো হোৱাই নাই এইফালে ড্ৰাম এসোপা দি থৈ দিছে আৰু এইফালে ৰাস্তা কালি মুকলি হৈ গ'ল উপায় নাই আৰু